মানে কি কথাটো আমাৰ মাৰো মাক মই মা বুলিয়ে মাতো পিছে বাপু তুমি কিবা বেয়া বস্তু খা নেকি হা ভাল বস্তুৰ ভিতৰত আমাৰ এনেকুৱা বস্তুবিলাক পৰে গাখীৰ পৰে মালভোগ কল পৰে অমিতা কণী আৰু মানে তাতকৈ ওপৰত আমি ব্লেক ডগ কিংফিছাৰ আৰু এই আমাৰ চিকনেচাৰটো কিন্তু আমি এইবিলাক নামে শুনি পোৱা নাই মই তে বাৰু যিয়ে নহওক বাবা চাধা নাখা বুলি কৈছা নহয়নে বৰ ভাল মই সেনেকুৱা লিখাই বিচাৰিছিলো এটা পিছে বেয়া নাপায় এতিয়া কথা এটা সোধো দেউতা বুলিয়ে আপোনাক তেতিয়াবাই লক্ষ্য কৰি আছো একবাৰ আপুনি লিখিত মাৰে একবাৰ মানে নলবৰীয়া মাৰে কেচটোনো কি আপোনাৰ বাপু বৰ সাংঘাতিক কথা শুনিলে এই মানে কথাটো হৈছে কি জানানে হে মোৰ মায়ে আছিল নলবেৰীয়া আৰু মোৰ দেউতা আছিল হে লখিমপুৰৰ সেইকাৰণে দুটা ক্ৰছ হৈ পেলাই মানে হে মোৰ কথাটো হে নাই কৈছে হেৰি পিছে বাপু তোমালোক বহাৰ মোৰ মইনাক মাতি দিওঁ নেকি বেছি দেৰি নকৰোঁ আৰু দে বহা তোমালোক মই মাতি দিছোঁ মইনাক দেই ঘৰতে
এনেকুৱা ফুল নাই নাই নেকি অ এটা টিভিতে দেখো ফুল ভাই ভাল হৈছে মেৰা অ হৈছে ৰাই ভাল হৈছে ইউৰে ই কি কৰি আছে এহেতে মালে হেৰি চুলি আছে নি সৰা চুলি আমি চিলকোৱা নাই